Okay, I am. নিশ্চয় আপোনালোকে ভিডিঅ'টো দেখিছে আৰু ভিডিঅ'টো দেখাৰ লগে লগে আপোনালোকে গাৰ্ডো কপি উঠিছে নহয় জানো বন্ধুসকল। গাৰ্ডো কপি উঠা কাৰণ আছে, কাৰণ ইমান ডাঙৰ বিস্ফোৰণ য'ত 13 জন বৰ্তমান নিহত হৈছে আৰু ইফাল সিফাল কৰিব লগা হৈছে, মানুহবোৰ দৌৰি ফুৰিব লগা হৈছে। আপোনালোকে দেখিছে নিশ্চয় অমৰনাথৰ পৰা ডাৱৰ বিস্ফোৰণত 13 জন নিহত হৈছে আৰু লগতে মণিপুৰত পুনৰ ভূমিস্খলনত নিহত 2 জন আৰু আহত 10 জন। বৰ্তমান ৰাজ্যত 24 ঘণ্টাত 294 জন ক'ভিডত আক্ৰান্ত আৰু মৃত্যু 2 জন। এতিয়া কি ক'ব বন্ধুসকল, নিশ্চয় সকলো গম পাইছে। আৰু ডাৱৰ বিস্ফোৰণৰ ফলতে আকৌ জলপ্ৰলয় হৈছে, জলপ্ৰলয়ত গোটেই মানুহৰ শিবিৰ শেষ হৈ গৈছে। অৰ্থাৎ এতিয়ালৈ বৰ্তমান 13 জন যাত্ৰী অৰ্থাৎ তীৰ্থযাত্ৰী নিহত হ'ল। আচৰিত ডাঙৰ কথা, 13 জন চাওক, এইফালে এতিয়াও সন্ধানহীন হৈ আছে বহুকেইজন, মানে এতিয়ালৈ তেখেতসকলৰ সন্ধানেই পোৱা নাই। আৰু উটি গ'ল তীৰ্থযাত্ৰী অস্থায়ী শিবিৰবোৰ, লগতে গোটেই যিমান অস্থায়ী শিবিৰ আছিল চৰকাৰী নহয়, এইবোৰ আছিল ব্যক্তিগত, গতিকে গোটেই অস্থায়ী শিবিৰে উটি গ'ল। আৰু এইফালে এতিয়াও সন্ধান হৈ আছে বহুকেইজন। এতিয়ালৈ SDRF আৰু আৰ্মীয়ে সেনাই গোটেইবোৰ মানুহক আঁতৰ কৰি দিছে, ছাইড কৰি দিছে আৰু লগতে যিমানখিনি মানুহ বৰ্তমানলৈ সন্ধান হোৱা নাই তেখেতসকলকো উদ্ধাৰ কাৰ্য চলাই আছে। প্ৰায় বহুকেইজন এতিয়ালৈ উদ্ধাৰ কৰিলে আৰু 13 জন যিহেতু এতিয়ালৈ মৃত্যুবৰণ কৰিবলগীয়া হৈছে আৰু এতিয়ালৈ বহু মানুহ উদ্ধাৰ কৰিব পৰা নাই, গতিকে SDRF সেনাই চলাই আছে যুঁজাৰ। আৰু লগতে যিহেতু ডাৱৰ বিস্ফোৰণৰ ফলত জলপ্ৰলয় হৈছে, জলপ্ৰলয়ত গোটেই শিবিৰবোৰো ধ্বংস হৈ গৈছে, যিমান শিবিৰ আছিলে সকলো শিবিৰ উটুৱাই লৈ গ'ল। এই প্ৰাকৃতিক দুৰ্যোগৰ ফলত যথেষ্ট দূষিত কেন্দ্ৰীয় চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে গোটেই বিষয়টো চিন্তা চৰ্চা কৰি আছে। যিখিনি মানুহ এতিয়ালৈ উদ্ধাৰ হোৱা নাই তেখেতসকলক কেনেদৰে উদ্ধাৰ কৰিব আৰু সন্ধানহীন মানুহসকলক চিনাক্ত কৰা সকলো কাৰ্য প্ৰক্ৰিয়াকৰণ কৰি আছে। এই কাৰ্যত মোদীও গভীৰভাৱে চিন্তনীয় হৈ আছে।